নমস্কাৰ, জে আৰ জি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অমৃত বৃক্ষ আন্দোলনৰ লগত জড়িত কিছুমান প্ৰশ্ন সম্পৰ্কে। ইতিমধ্যে আপোনালোক সকলোৱে গম পাইছে যে 17 তাৰিখ অৰ্থাৎ যোৱা 17 ছেপ্টেম্বৰত অমৃত বৃক্ষ আন্দোলনৰ কাৰ্যসূচী সমাপ্ত হৈছে আৰু এই কাৰ্যসূচীৰ লগত সংগতি ৰাখি যি জিঅ'টেক ফটো আপলোডৰ সমস্যা হৈছিল সেই সমস্যাও লাহে লাহে সমাধান হোৱাৰ পথত, যিহেতু চৰকাৰে ইতিমধ্যে প্ৰায় 30টা এডিচনেল লিংক দিছে যিকেইটা লিংকৰ জৰিয়তে আপোনালোকে অমৃত বৃক্ষ আন্দোলনৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰাৰ ফটো অৰ্থাৎ দুকপিকৈ জিঅ'টেক ফটো আপোনালোকে আপলোড কৰিব পাৰিব অমৃত বৃক্ষ আন্দোলনৰ এপত। এতিয়া অমৃত বৃক্ষ আন্দোলনৰ জৰিয়তে যিহেতু চৰকাৰে বৃক্ষ অৰ্থনীতিক শক্তিশালী কৰাৰ উদ্দেশ্য আগত ৰাখিছিল আৰু তাৰ লগতে অসমৰ জনসাধাৰণক বৃক্ষ ৰোপণৰ প্ৰতি সজাগতা সৃষ্টি কৰাৰো উদ্দেশ্য আছিল এই আন্দোলনৰ। এতিয়া যিহেতু যোৱাকালি যথেষ্ট সংখ্যক জনতাই এই আন্দোলনত সহযোগ কৰিছে আৰু প্ৰায় সকলোৱে ফটো আপলোড কৰিবলৈও চেষ্টা কৰিছিল, কিন্তু ছাৰ্ভাৰ ডাউনৰ দৰে সমস্যাৰ বাবে বহুতে ফটো আপলোড কৰিব নোৱাৰিলে আৰু সেইবাবে নতুনকৈ ফটো আপলোডৰ ডেট 20 ছেপ্টেম্বৰলৈকে বঢ়াই দিলে। গতিকে এতিয়াও যিসকল মহিলাই কমেণ্ট কৰি আছে যে আপোনালোকে ফটো পঠিয়াব পৰা নাই, আপোনালোকে যদি ভালকৈ চাই তেতিয়াহ'লে অমৃত বৃক্ষ আন্দোলনৰ এপ যিটো সেই এপটোত বা অমৃত বৃক্ষ আন্দোলন মানে aba.gov.assam সেই লিংকতো যদি যায় তেতিয়াহ'লে আপোনালোকে দেখিব যে যিটো অমৃত বৃক্ষ আন্দোলনৰ পেজ সেই পেজটোত আপোনালোকে এইখিনি এনেকৈ পাব আৰু ইয়াতে টেক প্লেছত যদি ক্লিক কৰে আপোনালোকে চাৰ্টিফিকেট উলিয়াই ল'ব পাৰে আৰু ডাউনলোড এপিকেত আপোনালোকে ক্লিক কৰিলেও ইয়াত আপোনালোকে কেইটামান লিংক পাব। এইখিনি লিংক দিছে, চাওক, ডাউনলোড কৰিব লাগিব। এই লিংকখিনি আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে। ইয়াত 1টা 2টা 3টা ইয়াত 10টা লিংক দিছে আৰু এডিচনেল লিংক কিছুমান দিছে চৰকাৰে। এতিয়া চাওক এই এডিচনেল লিংকখিনি আপোনালোকে চাওক, এই এডিচনেল লিংক এইকেইটা এডিচনেল লিংক ইয়াত 30টা লিংক চৰকাৰে ইতিমধ্যে দিছে। এই 30টা লিংকত আপোনালোকে যিকোনো এটা লিংকত ক্লিক কৰি পেলাই ফটো আপলোড কৰিব পাৰিব। যোৱাকালি বহুতে ফটো নামাৰিলে বা ফটো মৰাৰ কিবা সমস্যা হ'ল আৰু আজি ফটো মাৰি দিলে হ'বনে নহয় সেই কথাটো কৈছে, কিন্তু চাওক যোৱাকালিয়ে যিহেতু ফটো মৰাৰ কথা কোৱা হৈছিল, যোৱাকালি মাৰি থোৱা ফটোখন আপুনি 20 তাৰিখৰ ভিতৰত আচলতে আপলোড কৰিব পাৰে। এতিয়া যদি আপোনালোকে ফটো একান্তই নেমাৰিলে তেতিয়াহ'লে আপোনালোকে এতিয়া ফটো মাৰি আপলোড কৰি চাওক, যদি আপলোড হয় তেতিয়াহ'লে আপোনালোকৰ সমস্যা সমাধান আৰু যদি আপলোড নহয় তেতিয়াহ'লে আপোনালোকে গমেই পাব যে আপোনালোকৰ ফটো কিহৰ কাৰণে আপলোড নহ'লে। যিহেতু চৰকাৰে প্ৰথম অৱস্থাতেই কৈছিল যে 17 তাৰিখে আপোনালোকৰ যিখন ফটো আপোনালোকে মাৰিব সেই ফটোখনে আচলতে আপলোড হ'ব, মানে এনেকুৱা হয় এপটোত ফটোখন ল'বনে নলয় সেইটো এটা কথা থাকে। যদি আপোনালোকে আজি ফটো মাৰি দিয়ে বা কাইলৈ ফটো মাৰে তেতিয়াহ'লে আপোনালোকৰ ফটো নল'বও পাৰে। যি কি নহওক আপোনালোকে ট্ৰাই কৰি চাওক। আৰু বহুতে কৈছে যে তেওঁলোকে আইডি নাম্বাৰ পোৱা নাই। আইডি নাম্বাৰটো আচলতে নাপালেও ইমান প্ৰব্লেম একো নহয়, 100 টকাটো সেইসকলেহে পাব যিসকলে বেংক একাউণ্টৰ লিংকটো দিছে, মানে বেংকৰ পাছবুকৰ ফটো আপলোড কৰিছে, তেওঁলোকেহে 100 টকা আৰু 3 বছৰৰ পাছত 200 টকাটো পাব। যিসকলে বেংকৰ লিংক দিয়া নাই, একাউণ্ট নাম্বাৰ দিয়া নাই, তেওঁলোকে 100 টকা বা 200 টকাটো নাপায়। মুখ্যমন্ত্ৰী মহোদয়ে এই কথাটো উল্লেখ কৰিছিলে যে যিসকলে গছপুলি ৰোপণ কৰিব বা ফটো আপলোড কৰিব তেখেতসকলকহে HSG সদস্যাসকলক বিশেষকৈ 10,000 টকা দিয়া হ'ব। এতিয়া এই 10,000 টকাৰ কথাটো যিহেতু অক্টোবৰ মাহত ফৰ্ম ফিল আপ হ'ব বুলি মুখ্যমন্ত্ৰী মহোদয়ে কেইবাবাৰো ঘোষণা কৰিছিলে, গতিকে আপোনালোকে এটা কথা লক্ষ্য কৰিব যে আপোনালোকৰ গছপুলি ৰোপণৰ বাবে 100 টকাটো নোসোমালেও কিন্তু HSG মেম্বাৰ হিচাপে আপোনালোকে 10,000 টকাটো পাবই যদি আপোনালোকে সেই ফৰ্মখন ফিল আপ কৰে। অৰ্থাৎ গছপুলি ৰোপণ আপোনালোকে কৰিলে আৰু গছপুলি ৰোপণ কৰাৰ যিখন প্ৰমাণ পত্ৰ সেইখনটো আপোনালোকৰ থাকিবই, কিন্তু তাৰ লগতে আপোনালোকে যিহেতু নেক্সট টাইমত ফৰ্ম আহিব সেই ফৰ্মত আপোনালোকে 10,000 টকাৰ কাৰণে আবেদন কৰিব লাগিব। আপোনালোকে 10,000 টকালৈ কি কৰিব সেই সম্পৰ্কত লিখিব লাগিব। গতিকে 10,000 টকা যে পাব সেই ক্ষেত্ৰত আপোনালোক নিশ্চিন্ত হৈ থাকিব পাৰে। এইখিনিতে আপোনালোকক আৰু এটা কথা ক'ব খুজিছোঁ যে অমৃত বৃক্ষ আন্দোলনৰ বাবে চৰকাৰে যি গছপুলি দিছিলে আপোনালোকে কোনে কি গছপুলি পালে সেই সম্পৰ্কত কমেণ্ট কৰি জনাবচোন। লগতে চৰকাৰে কোৱাৰ দৰে আপোনালোকে গছপুলি পালেনে? বহুতে যিহেতু গছপুলি নামত গছৰ ঠানি পাইছোঁ বুলি ইতিমধ্যে ছ'চিয়েল মিডিয়াত দি আছে, এতিয়া এই ক্ষেত্ৰত আপোনালোকৰ অভিজ্ঞতা কেনেকুৱা বা চৰকাৰে যেনেদৰে অমৃত বৃক্ষ আন্দোলনৰ পৰিকল্পনা কৰিছিলে সেই পৰিকল্পনা মতে সকলো কাম হৈছেনে নাই সেই ক্ষেত্ৰত আপোনালোকৰ মতামত কি জনাবচোন। আপোনালোকৰ মতামতে
অমৃত বৃক্ষ আন্দোলনৰ সফলতা আৰু বিফলতাক দাঙি ধৰাত সহায় কৰিব। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি কথা আলোচনা কৰিছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।